নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো মুখ্যমন্ত্ৰী স্ব-নিয়োজন যোজনা সন্দৰ্ভত 2023-24 বিত্তীয় বৰ্ষৰ বাজেটত মুখ্যমন্ত্ৰী স্ব-নিয়োজন আঁচনি সন্দৰ্ভত ঘোষণা কৰা হৈছে। এই আঁচনিৰ জৰিয়তে 1 লাখ যুৱক যুৱতীক ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠাৰ বাবে চৰকাৰৰ ফালৰ পৰা 2 লাখকৈ কেপিটেল দিয়া হ'ব। এতিয়া এই আঁচনিখনৰ সুবিধা লাভ কৰিবৰ বাবে যুৱক যুৱতীসকলে কি কৰিব লাগিব আৰু কেনেকৈ এই আঁচনিৰ সুবিধা লাভ কৰিব, কোনে কোনে লাভ কৰিব সেই সম্পৰ্কত আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। 2023-24 বিত্তীয় বৰ্ষত মুখ্যমন্ত্ৰী স্ব-নিয়োজন আঁচনিখনৰ বাবে ঘোষণা কৰা হৈছে 1000 কোটি টকা আৰু এই আঁচনিখন যিহেতু অহা 3টা বছৰলৈকে চলিব, গতিকে 2023-24 বিত্তীয় বৰ্ষতে চৰকাৰে 5000 কোটি টকা ধাৰ্য কৰিছে এই আঁচনিখনৰ বাবে। ক্ষুদ্ৰ উদ্যোগ প্ৰতিষ্ঠাৰ বাবে যুৱক যুৱতীসকলে চৰকাৰৰ ফালৰ পৰা 2 লাখকৈ টকাৰ এটা অনুদান লাভ কৰিব, যিটো টকাৰ বাবে কোনো বেংকত যুৱক যুৱতীসকলে কোনো ধৰণৰ সিকিউৰিটি দিব নালাগে। এই আঁচনিখনৰ মুখ্য বৈশিষ্ট্যসমূহ আপোনালোকে চাওক। প্ৰভাইডিং ফাইনেন্সিয়েল এছিষ্টেন্স টু দ্য এণ্টাৰপ্ৰিনিয়ৰ্ছ অফ দ্য ষ্টেট টু ছেট আপ এণ্টাৰপ্ৰাইজেছ, অৰ্থাৎ উদ্যমী যুৱক যুৱতীসকলক উদ্যোগ প্ৰতিষ্ঠাৰ বাবে চৰকাৰীভাৱে সহায় কৰাটো হ'ল এই আঁচনিখনৰ বৈশিষ্ট্য। তাৰ লগতে এণ্টাৰপ্ৰিনিয়ৰ্ছবিলাকক বিত্তীয়ভাৱে শক্তিশালী কৰি তোলা, লগতে যিসকল বেনিফিচিয়াৰী থাকিব তেওঁলোকৰ ষ্টেণ্ডাৰ্ড অফ লিভিং মানে জীৱন ধাৰণৰ মানদণ্ড উন্নত কৰা আৰু অসমৰ যুৱক যুৱতীসকলক উদ্যোগ প্ৰতিষ্ঠাৰ বাবে উৎসাহিত কৰা। ইয়াৰ উপৰিও এই আঁচনিখনৰ মুখ্য বৈশিষ্ট্য হৈছে যে যিসকল অসমৰ নিবনুৱা যুৱক যুৱতী আছে সেই যুৱক যুৱতীসকলে উদ্যোগ প্ৰতিষ্ঠাৰ জৰিয়তে আত্মসংস্থাপন লাভ কৰা। আঁচনিখন সম্পৰ্কত আপোনালোকে সম্পূৰ্ণ তথ্যখিনি চাওক। স্কিম নেম মুখ্যমন্ত্ৰী স্ব-নিয়োজন যোজনা, ষ্টেট হ'ল আছাম, লঞ্চ বাই শ্ৰী হিমন্ত বিশ্ব শৰ্মা, বেনিফিচিয়াৰিজ হ'ল এণ্টাৰপ্ৰিনিয়ৰ্ছ, বেনিফিট এমাউণ্ট হ'ল 2 লাখ, কভাৰেজ 1 লাখ এণ্টাৰপ্ৰিনিয়ৰ্ছ, কেটেগৰী হ'ল আছাম গভৰ্ণমেণ্ট স্কিম, এপ্লিকেশ্যন মোড অনলাইন অফলাইন। অফিচিয়েল ৱেবছাইট এতিয়ালৈকে ঘোষণা কৰা নাই আৰু অফিচিয়েল ৱেবছাইট ঘোষণা কৰাৰ লগে লগে আপোনালোকে অনলাইন কৰিব পাৰিব। মুখ্যমন্ত্ৰী স্ব-নিয়োজন আঁচনিখনৰ এলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চাই লওক। ৰেচিডেণ্ট অফ আছাম উইল অনলি বি ইলিজিবল ফৰ দিছ স্কিম, অৰ্থাৎ অসমৰ যিসকল বাসিন্দা তেওঁলোকেহে এই আঁচনিখনৰ বাবে এপ্লাই কৰিব পাৰিব। নেক্সট আহিলে অনলি স্মল এণ্টাৰপ্ৰিনিয়ৰ্ছ উইল বি এবল টু গেট এনৰল ফৰ দিছ স্কিম, যিসকল ক্ষুদ্ৰ উদ্যোগী তেওঁলোকেহে এই আঁচনিখনৰ সুবিধা লাভ কৰিবলৈ সমৰ্থ হ'ব। HSG এণ্ড ওমেন উইল অলছ' বি এবল টু এপ্লাই ফৰ দিছ স্কিম, এইটো এটা গুৰুত্বপূৰ্ণ কথা। HSG বিলাকেও কি কৰিব পাৰিব, এই আঁচনিখনৰ কাৰণে এপ্লাই কৰিব পাৰিব, লগতে ওমেনেও এপ্লাই কৰিব পাৰিব। এই আঁচনিখনৰ বাবে যদি আপুনি আবেদন কৰাৰ কথা ভাবি আছে তেতিয়াহ'লে আপোনাক কি কি ডকুমেণ্টছ লাগিব সেই সম্পৰ্কে জানি থওক আৰু এই ডকুমেণ্টছখিনি এতিয়াই আপোনালোকে সাজু ৰাখক। ডকুমেণ্টছখিনি হ'ল আধাৰ কাৰ্ড, পান কাৰ্ড, ডমিচিল চাৰ্টিফিকেট, সেল্ফ ডিক্লাৰেশ্যন, প্লেনিং অফ বিজনেছ, ইনকাম চাৰ্টিফিকেট আৰু মোবাইল নাম্বাৰ, বেংক একাউণ্ট, বেংক পাছবুক, পাছপৰ্ট চাইজ ফটো। এইখিনি আপোনালোকৰ সকলোৰে থাকিব, কিন্তু ইয়াৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ ডকুমেণ্ট আছে যিটো ডকুমেণ্টৰ ক্ষেত্ৰত এতিয়াৰ পৰা আপোনালোকে প্ৰস্তুতি চলাব লাগিব। সেইটো হ'ল প্লেনিং অফ বিজনেছ, অৰ্থাৎ আপুনি কেনেকুৱা ধৰণৰ বিজনেছ কৰিব, বিজনেছৰ আপোনাৰ পৰিকল্পনা কি সেই সম্পৰ্কত আপোনালোকৰ হাতত তথ্য লাগিব, যিহেতু আপোনালোকে বিজনেছ প্লেনিং বনাই পেলাই দিবলগীয়া হ'ব পাৰে। গতিকে এই ক্ষেত্ৰত আপোনালোকে এতিয়াৰ পৰা প্ৰস্তুতি চলাই থাকক। এইখনৰ বাবে অনলাইন বা অফলাইন আৰম্ভ হ'লেই আপোনালোকক জনাবলৈ চেষ্টা কৰিম। যদি আপোনালোকে আঁচনিৰ সুবিধা লাভ কৰিব খুজিছে তেতিয়াহ'লে আপোনালোকে কি ব্যৱসায় কৰিব সেই সম্পৰ্কত এতিয়াৰ পৰাই পৰিকল্পনা প্ৰস্তুত কৰক। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।